আমাৰ দক্ষিণ পূব এছিয়াত আমি দেখিছোঁ যে শ্ৰীলংকা, তাৰপাছত বাংলাদেশ, তাৰপাছত ভূটান, এখনৰ পিছত আন এখন দেশ আজি সাংঘাতিক ধৰণে অভাৱনীয়ভাৱে অৰ্থনৈতিক বিপৰ্যয়ৰ সন্মুখীন হৈছে। এতিয়া দেখা গৈছে যে ভাৰতবৰ্ষৰ অৱস্থাও লাহে লাহে ক্ৰমাগতভাৱে আমি শ্ৰীলংকাৰ দিশে, বিপৰ্যয়ৰ দিশে, অৰ্থনৈতিক বিপৰ্যয়ৰ দিশে আগবাঢ়ি যোৱাটো আমি দেখিবলৈ পাইছোঁ। যদিও ইমান দিন ধৰি আমাক কৈ থকা হৈছিলে যে ভাৰতবৰ্ষৰ যথেষ্ট পৰিমাণৰ বৈদেশিক মুদ্ৰা আছে, কিন্তু শেহতীয়াকৈ প্ৰমাণিত হৈছে যে যোৱা সময়খিনিৰ আমাৰ যি ব্যৱসায় বাণিজ্য সেই হ্ৰাস পোৱাৰ কাৰণে যথেষ্ট পৰিমাণৰ বৈদেশিক মুদ্ৰা সংকটে দেখা দিছে, যথেষ্ট পৰিমাণে হ্ৰাস পাইছে। আৰু এনেকৈ যদি হ্ৰাস পাবলৈ হয়, ভাৰতবৰ্ষৰ নিচিনা এখন বিশাল দেশ, পৃথিৱীৰ এতিয়া আটাইতকৈ বেছি জনসংখ্যা থকা দেশত পৰিণত হ'বলৈ গৈ আছে, এনেকুৱা এখন বিশাল দেশৰ অৰ্থনীতি যিকোনো মুহূৰ্ততে ভাগি যাব পাৰে, তছনছ হৈ যাব পাৰে, শেষ হৈ যাব পাৰে, আৰু আমি সমগ্ৰ দেশখন দেউলীয়া ঘোষণা কৰিবলগীয়া হ'ব পাৰে। বিশেষকৈ যি ব্যাপক ৰূপত মূল্য বৃদ্ধি সংঘটিত হৈছে, উৎপাদন নাই, এই সময়খিনিত আমি উৎপাদন কৰাব পৰা নাই, ইয়ালৈ ইনভেষ্টমেণ্ট অহা নাই, বিদেশৰ ইনভেষ্টমেণ্ট অহা নাই, ইয়াত যিবিলাকে ইনভেষ্ট কৰিছিলে ক'ভিডৰ পৰৱৰ্তী সময়ত ইয়াৰ পৰা বহুত ইনভেষ্টৰ্ছ গুচি গৈছে। আমাৰ নিজৰ কোনো ধৰণৰ মেড ইন ইণ্ডিয়া, মেক ইন ইণ্ডিয়া ধেত কথা ক'লে, কিন্তু সেই আটাইবিলাকৰ পৰা কোনো ধৰণৰ এতিয়ালৈকে আমি প্ৰডাকশ্যন আৰু মেনুফেকচাৰিঙৰ ক্ষেত্ৰত আমি দেখিছোঁ যে এতিয়ালৈকে বৰ বেছি আগবাঢ়িব পৰা নাই। ব্যৱসায় বাণিজ্য বেয়া, টুৰিজিমৰ অৱস্থাও বেয়া, গতিকে এনেকুৱা পৰিস্থিতিত সাংঘাতিক ধৰণে আমি দেখিবলৈ পাইছোঁ বস্তুৰ মূল্য বৃদ্ধি সংঘটিত হৈছে। গতিকে এই পৰিস্থিতি যদি সঁচাকৈ হৈ থাকিবলৈ হয়, উৎপাদন নাই, সাংঘাতিক ধৰণৰ বেনিফিচিয়াৰীৰ ৰাজনীতি, হিতাধিকাৰীৰ ৰাজনীতি, ইয়াত কেৱল মানুহক কেৱল বিনামূলীয়াকৈ দিয়া ৰাজনীতি, নিজক বচাই ৰাখিবৰ কাৰণে, নিজৰ দলৰ কাৰণে ভোট গোটাবৰ কাৰণে কেৱল বিনামূলীয়াকৈ সামগ্ৰী দিয়াৰ কম্পিটিশ্যন, এইবিলাক কৰিবলৈ যাওঁতে সমগ্ৰ দেশখনৰ অৱস্থা সাংঘাতিক ধৰণে বেয়া হৈছে। আৰু এনেকুৱা প্ৰেক্ষাপটত শ্ৰীলংকাৰ দিশত আমাৰ ভাৰতবৰ্ষখন আগবাঢ়ি গৈ থকা যেন অনুমান হৈছে। আৰু সেইকাৰণে এই মুহূৰ্তত আমি প্ৰত্যেকজন ভাৰতীয়ই এই সম্পৰ্কে সজাগ হ'ব লাগে, আৰু কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰবিলাকক আমি সকলো ধৰণৰ এনেকুৱা ধৰণৰ ভূত কিনা, মানুহ কিনা, মানুহৰ মগজু কিনিবৰ কাৰণে ব্যৱহাৰ কৰা যিবিলাক হিতাধিকাৰী আঁচনি, সেই হিতাধিকাৰী আঁচনিবিলাক বন্ধ কৰি দেশৰ উৎপাদন বৃদ্ধি কৰিবৰ কাৰণে, দেশত যাতে ইনভেষ্টমেণ্টৰ পৰিমাণ বৃদ্ধি পায় তাৰ কাৰণে, পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে, টুৰিজিমক বিকশিত কৰিবৰ কাৰণে আমি সকলোৱে একেলগতে মাত পাতিব লাগিব। আৰু দেশৰ এই দুৰ্যোগৰ কাৰণে বিজেপি দল, বিশেষকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, অৰ্থমন্ত্ৰী, আমাৰ যি বিত্তমন্ত্ৰী, ভাৰতবৰ্ষৰ বিত্তমন্ত্ৰী, আৰু অসমকে ধৰি ৰাজ্যবিলাকৰ মুখ্যমন্ত্ৰীবিলাকৰ যি সোপাঢিলা নীতি, অদূৰদৰ্শী নীতি, অদূৰদৰ্শী অৰ্থনৈতিক নীতি, সেই অৰ্থনৈতিক নীতিক আমি কঠোৰভাৱে নিৰীক্ষণ কৰিব লাগিব, আৰু দৰকাৰ হ'লে চৰকাৰবিলাকক আমি সকীয়াই থাকিব লাগিব। বাণিজ্যিক ঘাটি বৃদ্ধিও ইয়াৰ এটা কাৰণ হ'ব পাৰে। মানে একদম আটাইতকৈ ডাঙৰ কথা যে আমি বাহিৰৰ পৰা বস্তু কিনি আনিছোঁ, অৰ্থাৎ আমদানি কৰিছোঁ, কিন্তু আমাৰ ৰপ্তানি বঢ়াব পৰা নাই, যাৰ ফলস্বৰূপে আমাৰ বাণিজ্যৰ সাংঘাতিক ধৰণৰ ঘাটি হৈছে। বাণিজ্যৰ যেতিয়া ঘাটি হ'ব, অৰ্থাৎ বৈদেশিক মুদ্ৰা আমাৰ ইয়ালৈ অহা নাই, আমি আমাৰ দেশৰ মুদ্ৰা দি থাকিবলগীয়া হৈছে, তাৰ ফলস্বৰূপে বৈদেশিক মুদ্ৰাৰ ভাণ্ডাৰটো লাহে লাহে কমি আহি আছে, কমি আহি আহি এনেকুৱা পৰ্যায় পাইছেগৈ যে এতিয়া শ্ৰীলংকাৰ লগত তুলনা কৰিব পৰা এটা অৱস্থালৈ লাহে লাহে আহি আছে। গতিকে এই মুহূৰ্তত আমাৰ দেশৰ ব্যৱসায় বাণিজ্য বৃদ্ধি কৰাবৰ কাৰণে, আমাৰ দেশত প্ৰডাকশ্যন বৃদ্ধি কৰাবৰ কাৰণে, আমাৰ দেশত কৃষি উন্নতি কৰি কৃষিৰ পৰা উৎপাদিত বস্তুবিলাক বিদেশলৈ যাতে আমি পঠিয়াব পাৰোঁ, যাৰ পৰা আমি বৈদেশিক মুদ্ৰা ভাণ্ডাৰ আহৰণ কৰিব পাৰোঁ, তাৰ ব্যৱস্থা গ্ৰহণ কৰিবই লাগিব। হ মানে এইটোতো আমি সকলোৱে দেখিছোঁ যে ডলাৰ, যা ইউ এছ ডলাৰ বুলি যাক কয়, ইউ এছ ডলাৰৰ এনেকুৱা অৱস্থা হৈছে যে আমাৰ এতিয়া 80 টকাতকৈও এটা ডলাৰত আমি এতিয়া 80 টকাতকৈ বেছি পইচা দিব লাগে। এইটো বৰ দুৰ্ভাগ্যজনক ঘটনা যে কংগ্ৰেছ চৰকাৰৰ দিনত যিটো হয়তো 52 বা 53 টকা আছিলে, সেইটো এতিয়া 80.15 টকালৈ অধপতিত হৈছে।
অর্থাৎ আজি 80 টকাতক বেশি দিলেহে আমি এটা আমেরিকান ডলার লাভ করব পারো। তার অর্থটোয়ে হল যে আমার দেশের অর্থনীতি বেয়া হয়েছে, আমার দেশের মুদ্রা বা টকার যেটো মূল্য সেই মূল্যটো হ্রাস পাইছে, আর পৃথিবীর যে অর্থনীতি সেই অর্থনীতির লগত আমার দেশে ফের মারিব পৰা নাই। নরেন্দ্র মোদীর সরকার ব্যর্থ হয়েছে, আর নরেন্দ্র মোদী সরকারের এই ব্যর্থতায়, অর্থনৈতিক ব্যর্থতায় ইয়াত উৎপাদনহীনতা, ব্যবসায় বৃদ্ধি করব নোৱাৰা, আর বিশেষক বাহিরেরপরা বেশিক সামগ্রী ক্রয় করবলগা, আমদানি করবলগা অবস্থার সৃষ্টিয়ে এই অবস্থার সৃষ্টি করেছে। গতি মানে সকলকে এই মুহূর্ত সমগ্র ভারতীয় ঐক্যবদ্ধ হয়ে এইবিলাকৰ বিৰুদ্ধে মাত পাতিবৰ কাৰণে আহ্বান জানাইছো।